हेलो स्टूडेंट्स, आज आम परमाणु गठन चेप्टारटर पदार्थ थका आधानजुक्त कणाबर विषय आलोचना करम। नेक्स्ट एतिया आमी मौल विषय पासी मौल और जौगर विषय पासी 2 नम्बर चेप्टारटर ताते मौल उदाहरण हिसाब से आम पासी एलुमिनियम कार्बन अक्सिजेन নাইট্রোজেন ম্যাগনেসিয়াম ইত্যাদি। এই যে আমি এইখিনি পাইছিলোঁ অ্যালুমিনিয়াম কার্বন অক্সিজেন নাইট্রোজেন ম্যাগনেসিয়াম, এতিয়া এই সকলোবোৰ পৰমাণুৰে গঠিত হয় সেয়া আমি গম পালোঁ আগৰ চেপ্টাৰটো 3 নম্বৰ চেপ্টাৰটোত। এতিয়া কথাটো হ'ল যে এলুমিনিয়ামৰ পৰমাণু আৰু কাৰ্বনৰ পৰমাণুৰ মাজত পাৰ্থক্য কি কি কাৰণে এলুমিনিয়াম এলুমিনিয়ামৰ পৰমাণু বুলি বা কাৰ্বনৰ পৰমাণু কিয় হ'ল, কাৰ্বন পৰমাণুটো কিয় অক্সিজেন পৰমাণুতকৈ বেলেগ হ'ল, কিহে বেলেগ কৰিছে, সেই কথাখিনি। লগতে আৰু এটা কথা আছে যে পৰমাণুবোৰ আমি 3 নম্বৰ চেপ্টাৰটোত অণু আৰু পৰমাণু পাঠটোত পাইছিলোঁ যে পৰমাণুবোৰ অবিভাজ্য কণা বুলি আমি পাইছিলোঁ মৌলৰ অবিভাজ্য কণা। এতিয়া সঁচাকৈ পৰমাণুবোৰ অবিভাজ্য কণা হয়নে, এই কথাখিনি আৰু পৰমাণুৰ ভিতৰতো আন বেলেগ তাতকৈও সৰু কণা থাকিব পাৰে নেকি, সেই সকলোবোৰ কথা আমি এই চেপ্টাৰটোত আলোচনা কৰিম। আৰু এই কথাখিনি যে পৰমাণুটোনো গঠন কেনেধৰণৰ হয় আৰু এই কথাবোৰ লৈ বিজ্ঞানীসকলৰ বাবে 19 শতিকাত ডাঙৰ চেলেঞ্জ আছিলে যে কেনেকুৱা ধৰণৰ হ'ব পাৰে পৰমাণু গঠন, পৰমাণুটোৰ ভিতৰত আৰু কি থাকিব পাৰে, এই সকলোবোৰ। আৰু লগতে আমি আৰু এটা বস্তু পাইছিলোঁ তোমালোকৰ যদি মনত আছে ক্লাছ 8ত, যে এতিয়া তোমালোকৰ কিতাপতো কাৰ্যকলাপ দিয়া হৈ আছে আৰু ইয়াত যদি আমি লওঁ, ইয়াতে এডাল হ'ল গ্লাছৰ ৰড। এতিয়া গ্লাছৰ ৰড তোমালোকে ক্লাছ 8টো পাইছা এইখিনি, আৰু এয়া হ'ল কাগজৰ টুকুৰা, কাগজৰ টুকুৰা। এতিয়া গ্লাছৰ ৰড যদি চিল্কৰ কাপোৰেৰে ঘঁহি দিয়া হয় তেতিয়া কি হয়, এই যে সৰু সৰু কাগজৰ টুকুৰাবোৰ আছে, সেই কাগজৰ টুকুৰাবোৰ গ্লাছৰ ৰডডালত লাগি ধৰিব। গ্লাছৰ ৰডডাল চুম্বক নহয়, কিন্তু কি হয়, চুম্বকৰ দৰে এই কাগজৰ টুকুৰাবোৰ লাগি ধৰিব। ঠিক শুকান চুলিৰে শুকান চুলি ফণিওৱা হয় বা ফণিয়াওঁ তেতিয়া কি হ'ব, আমি তাৰপিছত এই কাগজৰ টুকুৰাবোৰ, এইবোৰ হ'ল কাগজৰ টুকুৰা, এই কাগজৰ টুকুৰাৰ ওচৰত লৈ আহিলে কি হ'ব, এই কাগজৰ টুকুৰাবোৰ ফণিখনত লাগি ধৰিব। এতিয়া এই যে আকৰ্ষণ কৈছে কাগজৰ টুকুৰাবোৰ গ্লাছৰ ৰড বা ফণিখনে, ইয়াৰ কাৰণটো কি হয়, তেনে আমি ক্লাছ 8ত পাইছিলোঁ যে দুটা পঢ়িলে সিহঁত বৈদ্যুতিক ভাৱে আহিত হয় বা আধানযুক্ত হয়। এইখিনি তোমালোকে ক্লাছ 8ত পাইছিলা। এতিয়া এই আধানযুক্ত ক্ষেত্ৰত আমি পাইছিলা তোমাৰ ক্লাছ 8ত যে ঋণাত্মক আধান আৰু ধনাত্মক আধানৰ বিষয়েও পাইছিলা। এতিয়া এই ঋণাত্মক আধান আৰু ধনাত্মক আধানৰ নামাকৰণটো, আধান 2 প্ৰকাৰ আৰু এই আধানসমূহক ধনাত্মক আধান আৰু ঋণাত্মক আধান নামাকৰণ কৰিছিলে বেঞ্জামিন ফ্ৰেংকলিনে। আৰু এই আধানবোৰ ক'ৰ পৰা আহে, ফাৰ্ষ্ট আমি জানো যে গ্লাছৰ ৰড, এই যে গ্লাছৰ ৰড আছে, এই গ্লাছৰ ৰডো পদাৰ্থৰে গঠিত। পদাৰ্থবোৰ আকৌ কিহেৰে গঠিত, পৰমাণুৰে গঠিত।
সেম ফণিখন, ফণিখন পদাৰ্থৰে গঠিত হয়। এই ফণিখনত থকা পদাৰ্থবোৰ আকৌ পৰমাণুৰে গঠিত হয়। আমি এইখিনি কথা জানো, কিন্তু আমি এইটো কথাও জানো যে পৰমাণুবোৰ অবিভাজ্য কণা। তেন্তে পৰমাণুবোৰত যদি অবিভাজ্য কণা হয়, তেন্তে এই আধানবোৰ ক'ৰ পৰা আহিলে? এই গোটেইখিনি এনচাৰৰ কাৰণে কি হয়, আমি ভাবিব লাগিব যে পৰমাণুত আধানযুক্ত কণা থাকিব পাৰে। আৰু এই কথাটোৱে উদঘাটন কৰিবলৈ বহুতো বিজ্ঞানীয়ে অৰিহণা আগবঢ়াইছিলে। যেনে তোমালোকৰ কিতাপত দিয়া আছে প্ৰট'ন। আধানসমূহৰ বিষয়ে পালোঁ, এতিয়া আধানযুক্ত হয় বুলিও পালোঁ। পদাৰ্থৰ পৰমাণুবোৰ কেতিয়াবা আধানযুক্ত হয় দুটা বস্তু। এতিয়া আমি পালোঁ যে দুটা বস্তু পৰস্পৰ ঘঁহিলে সিহঁত বৈদ্যুতিকভাৱে আহিত হয়। এতিয়া ইয়াতে আধানবোৰ ক'ৰ পৰা আহে তাৰ আলোচনা কৰিবলৈ আমি কিছু কথা জানিব লাগিব। এতিয়া কথাটো হ'ল যে বিজ্ঞানীসকলে এই কথাবোৰৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰি আহিছিলে, আৰু 1900 চনলৈ এইটো জনা গৈছিল যে পৰমাণুবোৰ সৰল অবিভাজ্য কণা নহয়। তাৰ পৰমাণুৰ ভিতৰতো কি থাকে, আৰু কিছুমান ক্ষুদ্ৰ কণা থাকে যাক কোৱা হয় অবপাৰমাণৱিক কণা বা উপপাৰমাণৱিক কণা। আজিৰ পাঠত আমি দুবিধ উপপাৰমাণৱিক কণাৰ বিষয়ে আলোচনা কৰিম, প্ৰট'ন আৰু ইলেক্ট্ৰনৰ। এতিয়া প্ৰট'নৰ আৱিষ্কাৰ ই গ'ল্ডষ্টেইনে কৰা বুলি আমি কৃতিত্বটো দিব পাৰোঁ। কাৰণ চোৱা, ইয়াতে তেওঁ কি কৰিছিলে, বিদ্যুৎ গেছৰ বিদ্যুৎমুখন যন্ত্ৰ ব্যৱহাৰ কৰিছিলে। এই যে হালধীয়া হালধীয়া ডটখিনি দেখিছা, মই গেছ বুজাবলৈ বিচাৰিছোঁ, এয়া হ'ল গেছ। ইয়াতে গেছ লোৱা হৈছে, আৰু ইয়াতে তেওঁ কি কৰিছিলে, এয়া উচ্চ বিভৱ ভেদ বা উচ্চ ভল্টেজ ব্যৱহাৰ কৰিছিলে। আৰু এয়া হ'ল ধাতুৰ পাত, এয়া হ'ল ধাতুৰ পাত কেথদ বুলি কোৱা আছে, যি ইয়াতে ঋণাত্মকৰ লগত সংযোগ কৰা হৈছে, আৰু এনডো ধাতুৰ পাত হয় যি সংযোগ কৰা হৈছে ধনাত্মকৰ লগত, ইয়াতে সংযোগ কৰা হৈছে এনেদৰে। এতিয়া কি হৈছে, যেতিয়া ইয়াৰ ভিতৰত কি আছে, এইবোৰ কি হৈছে, গেছ আছে। এনে গেছ কি হয়, বিদ্যুতৰ কুপৰিবাহী হয়। এতিয়া কথাটো হ'ল যে ইয়াত যেতিয়া চাপ কম কৰা হয়, উচ্চ ভল্টেজ ব্যৱহাৰ কৰা হয় আৰু চাপ কমাই দিয়া হয়, তেতিয়া এই যে কেথড আৰু এনডৰ মাজত গেছখিনি আছে, এই গেছখিনি মাজেৰে বিদ্যুৎ পাৰ হৈ যাব পাৰে। তেতিয়া এনেধৰণৰ পৰিস্থিতিত কি হয়, গেছ বিদ্যুতৰ সুপৰিবাহী হয়। আৰু যেতিয়া সুপৰিবাহী হয়, তেতিয়া দেখা পোৱা গৈছিলে যে এনডৰ পৰা কিছুমান বিকিৰণ দেখা পোৱা গৈছিলে, যি কি হৈছিলে, কেথডৰ পিনলৈ গতি কৰিছিলে। আৰু কেথডৰ বেক চাইডে যদি মন কৰোঁ, এই যে ৰঙা ৰঙা দেখিছা, এনেধৰণৰ কিছুমান উজ্জ্বল পোহৰ বা উজ্জ্বল গ্ল' কৰি থকা নিচিনা দেখা পোৱা গৈছিলে। এতিয়া ইয়াত ধৰা পৰিছিল যে এই ৰশ্মিসমূহ ধনাত্মক আধানযুক্ত, এই ৰশ্মিবোৰ ধনাত্মক আধান যুক্ত। আৰু এই ৰশ্মিবোৰক নাম দিয়া হৈছিলে কেনেল ৰশ্মি, তাৰপিছত নাম দিয়া হৈছিলে এনড ৰশ্মি বা ধনাত্মক ৰশ্মি বুলি নাম দিয়া হৈছিলে। ই গ'ল্ডষ্টেইনে
এই গেছৰ বিদ্যুৎ মুখনৰ সহায়ত কেনেল ৰশ্মি ধৰা পেলাইছিলে। ৰশ্মিবোৰ ধনাত্মক ভাৱে আহিত আছিলে আৰু পিছত ধৰা পৰিছিলে। আচলতে এই ৰশ্মিবোৰত এবিধ উপ পাৰমাণৱিক কণা আছে। সেই উপ পাৰমাণৱিক কণাবিধ হ'ল প্ৰট'ন। সেই উপ পাৰমাণৱিক কণাবিধৰ নাম হ'ল প্ৰট'ন। আৰু এই উপ পাৰমাণৱিক কণাসমূহৰ প্ৰট'ন বুলি যে কোৱা হৈছে, গতিকে আমি ইয়াত ক'ব পাৰোঁ যে প্ৰট'নক পিৰে বুজোৱা হয়, প্লাছ পিৰে বুজোৱা হয় বা পি প্লাছেৰে বুজোৱা হয়। পিৰে বুজোৱা হয় আৰু ইয়াৰ আধান, প্ৰট'নৰ আধান হ'ল +1 আৰু প্ৰট'নৰ ভৰ হ'ল 1.6725 × 10⁻²⁷ কিলোগ্রাম। এইখিনি হ'ল প্ৰট'ন। প্ৰট'ন আধান ধনাত্মক আধানযুক্ত হয় আৰু পৰমাণু পোৱা যায়। নেক্সট আমি পাওঁ ইলেক্ট্ৰনৰ আৱিষ্কাৰ। এতিয়া ইলেক্ট্ৰনৰ আৱিষ্কাৰটো হ'ল যে ইলেক্ট্ৰনৰ আৱিষ্কাৰ জে জে থমছনে কৰিছিলে। জে জে থমছনে আৱিষ্কাৰ কৰিছিল। এতিয়া ইয়াত কি হৈছিলে, একে গেছৰ বিদ্যুৎমুখন কৰা হৈছিলে। এনেদৰে গেছ আছিলে, কেথদ সংযোগ কৰা হৈছিলে উচ্চ ভল্টেজৰ লগত। এনেদৰে সংযোগ কৰা আছিলে আৰু ইয়াতে কি আছিলে, চাপ কম আছিলে। আৰু চাপ কম ৰাখিবলৈ এই পাইপৰ সহায়ত চাপ কম কৰা আছিলে। যেতিয়া চাপ বেছি হয় তেতিয়া চাপটো কমাব পাৰোঁ, মানে অৰ্থাৎ গেছখিনি অলপ কমাব পাৰোঁ। এতিয়া এই গেছৰ ক্ষেত্ৰতো একেধৰণৰ হৈছিলে যে ইয়াত কি দেখা পোৱা গৈছিলে, কিছুমান বিকিৰণ দেখা পোৱা আছিল যিবোৰ কেথদৰ পৰা এনডৰ পিনলৈ গতি কৰিছিলে। আৰু ৰংটো আছিলে সেউজীয়া হালধীয়া ধৰণৰ ৰঙৰ বিকিৰণ দেখা পোৱা গৈছিলে। ইয়াতো ছেম কেথদ আৰু এনড ধাতুৰ পাত হয় আৰু এনেধৰণৰ লাইটসমূহ দেখা পোৱা গৈছিলে, যিটো আন্ধাৰত সেউজীয়া হালধীয়া ৰঙৰ ইয়াতে দেখা পোৱা গৈছিলে। এইখিনি হাতত এনেদৰে সেউজীয়া হালধীয়া ৰঙৰ দেখা পোৱা গৈছিলে। আৰু ধৰা পৰিছিলে যে এই গেছসমূহ কি আছিলে, ঋণাত্মক চৰি এই বিকিৰণসমূহ ঋণাত্মক আধানযুক্ত আছিলে। আৰু এই ৰশ্মিসমূহত আন এবিধ উপ পাৰমাণৱিক কণা আছিলে যাক কোৱা হয় ইলেক্ট্ৰন। ইলেক্ট্ৰন বুলি কোৱা হয়। ইলেক্ট্ৰনবোৰ ঋণাত্মক আধানযুক্ত হয়, যি ৰশ্মি পোৱা গৈছিলে ইলেক্ট্ৰনসমূহ, সেই ৰশ্মিক কেথদ ৰশ্মি বুলি কোৱা হয়। কাৰণ কেথদৰ পৰা সেই ৰশ্মি এনডৰ পিনলৈ গৈছিলে, সেইকাৰণে ইয়াক কোৱা হয় কেথদ ৰশ্মি। আৰু এই কেথদ ৰশ্মিবোৰ ঋণাত্মক আছিলে। পিছত ধৰা পৰিছিল যে এই কেথদ ৰশ্মি ইলেক্ট্ৰন আছে আৰু ইলেক্ট্ৰনবোৰো ঋণাত্মক আধানযুক্ত হয়। ইলেক্ট্ৰনক বুজোৱা হয় e মাইনাছেৰে বুজোৱা হয়। আৰু ইলেক্ট্ৰনৰ আধান
হল মাইনাস ওয়ান। প্ৰটনৰ প্লাছ ওৱান আছিলে, ইয়াতে ইলেক্ট্ৰনৰ আধান হ'ল মাইনাছ ওৱান, আৰু ইলেক্ট্ৰনৰ ভৰ, ইলেক্ট্ৰনৰ ভৰ হ'ল 9.1095 ইনটু 10⁻³১ কিলোগ্ৰাম। এইখিনি হ'ল ইলেক্ট্ৰন আৰু প্ৰটন। আন এবিধ কণা আছে নিউট্ৰন, আমি পিছৰ পাঠসমূহত আলোচনা কৰিম। এতিয়া আমি ইলেক্ট্ৰন আৰু প্ৰটন পালোঁ, আৰু প্ৰটনৰ ভৰ ইলেক্ট্ৰনৰ ভৰৰ প্ৰায় 2000 গুণ বেছি হয়। আৰু এই প্ৰটন আৰু ইলেক্ট্ৰনসমূহ পোৱা যায় পৰমাণুৰ ভিতৰত পোৱা যায়। ইলেক্ট্ৰনবোৰ সহজে আঁতৰাই নিব পাৰি, কিন্তু প্ৰটনবোৰক সহজে আঁতৰাই নিব নোৱাৰি। গতিকে এই কণিকাসমূহ যেতিয়া আৱিষ্কাৰ হ'ল, তেন্তে পৰমাণুটো গঠন বা ষ্ট্ৰাকচাৰটো কেনেধৰণৰ হ'ব সেই কথাটো আহি পৰে। আৰু আমি এতিয়া নেক্সট পাঠত পৰমাণুৰ গঠন আৰু গঠনসমূহ পঢ়িম। 3টা আৰ্হি দিয়া হৈছে তোমালোকৰ কিতাপত, আমি নেক্সট পাঠত আলোচনা কৰিম।